আমি সকলোৱে জানো যে তেল আমাৰ শৰীৰৰ কাৰণে কিমান অপকাৰী হয়। সো আপোনালোকে জানে ফ্ৰেণ্ড যে মই মাংস বনালে এটলিষ্ট মই তেল নিদিয়াকে বনাব চেষ্টা কৰো, আৰু হে কাৰণটো হৈছে এই বাসনটো আপোনালোকে দেখা পাইছে। আজি এই বাসনটোত চিকেন বনাইছো, আৰু এতিয়া মোৰ ডাঙৰ লৰা মই তেওঁলোকক অকণমান শ্বেয়াৰ কৰিম তেওঁ খাই কেনেকুৱা পায়, চাই লওঁচোন। এইটো এমৱে কুইন কুকৱেৰ ছেট হয়, আৰু ইয়াত আপোনালোকে চাব আজি লোকেল চিকেন বনাইছোঁ, খুব ধুনীয়া কালাৰ আহিছে। কিন্তু ফ্ৰেণ্ডছ মই ইয়াত তেল অলপ অকণমানো ইউজ কৰা নাই। তো এতিয়া মই চাৰ্ভ কৰিম খুব ধুনীয়া। ইয়াতে মই অকণমান ভাত ৰেডি কৰি দিছোঁ, এজন মোৰ ডাঙৰ ল'ৰা হয়, আৰু আজি লাঞ্চত মই চিকেন বনাইছোঁ তেল নিদিয়াকৈ। তো চাই লওঁ, বাতিটো ধৰা অকণমান, ইয়াত কিন্তু অকণমানো অইল ইউজ কৰা নাই। মই অইল ইউজ নকৰাকৈ লোকেল চিকেন বনাইছোঁ, কালাৰটো খুব ধুনীয়া আহিছে। আচলতে মই এই ভিডিঅ'টো বনোৱাৰ এটাই উদ্দেশ্য, আমাৰ ধাৰণা এটা থাকে যে আমি তেল নিদিয়াকৈ আমাৰ মাছ মাংস আমি সোৱাদ কৰিব নোৱাৰিম। কিন্তু ফ্ৰেণ্ডছ সেইটো মিছা কথা, তেল নিদিয়াকৈ আমি এই বাচনটো, যিটো বাচন আপোনালোকে দেখা পাইছে, এই বাচনটোত কিন্তু আমি তেল নিদিয়াকৈ, তেল দিয়াৰ নিচিনাকৈ সুস্বাদু আহাৰ আমি ৰান্ধি খাব পাৰোঁ। চ' অকণমান গ্ৰেভি দিছোঁ, গ্ৰেভিখিনি আপোনালোকে চাব পাৰে, খুব ধুনীয়া গ্ৰেভি হৈছে, খুব ধুনীয়া কালাৰ আহিছে। মই এতিয়া টেষ্ট কৰিবৰ কাৰণে দি আছোঁ, খাই চোৱাচোন কেনেকুৱা হৈছে। অকণমান টেষ্ট কৰি আমাক জনাই দিয়া। আজিৰ ইয়ংষ্টাৰে কেনেকুৱা পায় সেইটো চাওঁ কেনেকুৱা হৈছে। আজিকালি ইয়ংষ্টাৰবিলাকে কিন্তু মাংস খাই ভাল পায়, কিন্তু লগতে হেলথ কনচিয়াছো হয়। যদি মাংস কিনিম আমি অইল ফ্ৰী বনাই পেলাই তেওঁলোকক দিব পাৰোঁ, তেতিয়া আৰু বহুত বেছি ভাল হয়। আৰু সেইকাৰণে মই সুধিব বিচাৰিছোঁ, তুমি কোৱাচোন বাৰু, অইল ফ্ৰী যে চিকেনটো খালা, তুমি হেলদি হ'ব বুলি ভাবিছানে? নিশ্চয়